নমস্কাৰ মই কিশোৰ কুমাৰ পাঠক আৰু আপোনাক স্বাগতম জনাইছো মোৰ ইউটিউব চেনেল ৰংমন এণ্টাৰটেইনমেণ্ট। আজি লৈ আহিছো আপোনাকৰ মাজলৈ এটা আনবক্সিং ভিডিঅ'। আপোনাকে নিশ্চয় দেখিছে মোৰ হাতত এটা বক্স আছে, বক্সটো আপোনালোকক দেখাম বাৰু। এইটো চাওক, বক্সটো হ'ল নিকনৰ বক্স। ইয়াত এটা মিৰৰলেছ কেমেৰা আছে যিটো Z6 II হয় আৰু এইটো লগত কিট লেন্স আছে। ইয়াৰ লগত এইটো বক্সটো আপোনালোকক খুলি দেখাম বাৰু, কেমেৰাটো ইয়াত দেখাম বাৰু। তাৰ আগতে ইয়াত কি কি লিখা আছে অকণ পঢ়ি চাওঁ। ইয়াত আপোনালোকে কিট লেন্সত পাব নিকৰৰ 24-70mm F4 লেন্সখন পাব ইয়াত। আৰু ইয়াত আৰু 64GB SRৰ এখন মেমৰি কাৰ্ড, 2 বছৰ ৱাৰেণ্টি আছে। আহক এতিয়া বস্তু খোলোঁ। বক্সটো খুলিয়ে ইয়াত কাগজ পত্ৰ আছে, মেনুৱেল আছে, আপোনালোকে পঢ়িব পাৰে। যদি প্ৰথম DSLR কিনিছে ইয়াত পঢ়ি চাব পাৰে। নিকনৰ ফালৰ পৰা দিছে এইখন, কেপচাৰ উইথ নিকন বুলি লিখা আছে ইয়াত। এইখন 2 বছৰ ৱাৰেণ্টি আছে, ৱাৰেণ্টি কাৰ্ড এইখন। এখন এখন নিকনৰ ফালৰ পৰা দিয়া কাগজ। এখন বিল আছে, বিলটো আপোনাৰ দামটো লাষ্টত কম বাৰু। এখন হ'ল মেনুৱেল, ইয়াতে কেমেৰা কেনেকৈ ইউজ কৰিব লাগে সকলো ইয়াত লিখা আছে। আপোনালোকে যদি কেমেৰা ইউজ কৰিব নাজানে, আজিকালি চবেই জানে কেমেৰা ইউজ কৰিবলৈ, হ'লেও এইখন আপোনালোকে পঢ়ি চাব পাৰে। তাৰপিছতে বক্সটোৰ ভিতৰত পাম আমি প্ৰথম কেবল এডাল পাম, USB-C 3.0 স্পীডৰ এখন চি টাইপ কেবল পাব, যিটো ডাটা ট্ৰেন্সফাৰ কৰিবলৈ। আৰু ইয়াৰ পিছত ষ্ট্ৰিপ, এইডাল কেমেৰাত আপুনি কেমেৰাটো মানে কেমেৰাত লগাই আপুনি লৈ ফুৰিব পাৰিব। তাৰ ভিতৰতে এখন পাব এখন লেন্স কভাৰ পাব, লেন্সটো আপুনি বাহিৰত ৰখাতকৈ ইয়াৰ ভিতৰত ভৰাই থ'ব পাৰিব। এটা পাব লেন্স শ্বুট, লেন্সৰ আগফালে লগাব পাৰিব লেন্স শ্বুট। তাৰপিছত পাব এডাল কেবল, চাৰ্জাৰ কেবল, এডাল দীঘলে আছে চাৰ্জাৰ কেবুলডাল। তাৰপিছত পাব আপোনালোকে এটা এডপ্টাৰ পাব, এডপ্টাৰটো হেভি আছে, লগত এটা বেটাৰী। এইটো নিকনৰ ফালৰ পৰা বেটাৰী এটা পাব, লিথিয়াম বেটাৰী হয়। এইটো ইয়াৰ MS টো মই আপোনালোকক চাই তলত জনাম বাৰু। ইয়াত MS টো লিখা আছে 2280 MS বুলি লিখা আছে। আৰু ইয়াত আপোনালোকে ইয়াত ভৰাই এডাল কেবুলডাল লগাই আপোনালোকে চাৰ্জ দিব পাৰিব। তাৰপিছতে আমি বক্সটোৰ ভিতৰত এতিয়া মেইন বস্তুটো চাবলৈ গৈ আছোঁ। তাৰ আগতে আমি যিখন ইয়াৰ লগত কিট লেন্স এখন দিছে, সেই কিট লেন্সখন আপোনালোকক দেখাব বিচাৰিছোঁ। এইখন 24-70mm 4.F4ৰ লেন্স হয়, এখন নিকৰ S হয়, S ছিৰিজৰ হয়। ইয়াতে ৰাখি দিছোঁ। আৰু ইয়াৰ পিছতে ইয়াৰ ভিতৰত পাব মেইন বস্তুটো, আমি যিটো নিকন Z6 II, এইটো হ'ল নিকন Z6 II, মিৰৰলেছ কেমেৰা হয়, ফুল ফ্ৰেম। আপোনালোকক ইয়াত এইটো খুলি দেখাইছোঁ, মিৰৰলেছ বডি হয়। এইটো
ইয়াতে এখন ফোর ডিসপ্লে দিছে আৰু ইয়াতে এখন ডিসপ্লে দিছে এখন ফোরলে টিল্ট হয় এনেকে ভিডিও কৰিবলৈ বহুত ধুনিয়া ফটো মাৰিবলৈ ধুনিয়া তলৰ পৰা ফটো মাৰিবলৈ ধুনিয়া আৰু ইয়াত বহুত সুইচ দিছে এটো ডিসপ্লে মোড এফালে বিভিন্ন ধৰণৰ মোড দিছে ইয়াত আপোনাকে অটো মোড বা মেনুয়েল মোড যিকোনো ইউজ কৰিব পাৰিব তাৰপিছত আমি এতিয়া কেমেৰাটো অন কৰি চাম এবাৰ এইখিনি বস্তু আঁতৰাই লওঁ তাৰপিছত লগ পাই আছোঁ বস্তুখিনি আঁতৰালোঁ এতিয়া কেমেৰাটো আপোনালোকক লেন্সখন লগাই আৰু ইয়াৰ মেমৰি লগাই বেটেৰী লগাই দেখাম সকলোৱে জানে হ'লেও এবাৰ লগাই দেখাই দিছোঁ আৰু এইখিনিতে কথা এটা ক'বলৈ থাকি গ'ল ইয়াত ইয়াৰ মেগাপিক্সেল হ'ল 24.5 মেগাপিক্সেল হয় চিমো চেঞ্চাৰ্ছ হয় চেঞ্চাৰ টাইপ আৰু ইয়াত 8.264 বাই এম পি ই জি ফোর এডভান্স ভিডিও কোডিং আছে ইয়াত ইয়াৰ ভিডিও কোৱালিটি হিচাপে বহুত ধুনীয়া হয় আৰু ফটো কোৱালিটিও বহুত ধুনীয়া মই যিমানটো ৰিভিউ দেখিছোঁ এতিয়া লেন্সটো লগাই দেখাওঁ লেন্সটো লগোৱাৰ আগত এখন খুলিব লাগিব ইয়াত আপোনালোকে বগা ডট এটা দেখিছে আৰু ইয়াতো বগা ডট এটা আছে সেই বগা ডটটো মিলাই মন কৰিব এই বগা ডটটো মিলাই ঘূৰাই দিব ফিটিককৈ চাউণ্ড এটা উঠিব এইটো চাউণ্ডটো উঠাৰ পিছত আপোনালোকে লেন্সখন ইয়াৰ লগত এটেচ কৰিব তাৰপিছত এতিয়া ইয়াত আৰু এটা ভাল ফিচাৰ দিছে যে আপোনালোকে মেমৰি ছাইডত লগাব পাৰে যে মেমৰি লগোৱাৰ কাৰণে বেটেৰী খুলিব দৰকাৰ নাই আপোনালোকে টাইপত লগোৱা থাকিলে বেটেৰী খুলিব দৰকাৰ নাই ডাইৰেক্ট ইয়াতে লগাব পাৰিব আৰু ইয়াত ডাবল মেমৰি কাৰ্ড দিছে অপশ্যন দুখন মেমৰি কাৰ্ড লগাব পাৰিব মেমৰি লগাই দেখাইছোঁ বাৰু যিহেতু লগত 64 GB এখন মেমৰি কাৰ্ড দিছে লগাই দেখাইছোঁ আৰু এইখিনিতে ক'ব বিচাৰিছোঁ এইটো কেমেৰাটো মোৰ ভাইটি এজনৰ হয় বিকি নামটো আমি বিয়াৰ ৱেডিং মানে ৱেডিং ভিডিঅ' আৰু ফটোগ্ৰাফী একেলগতে কৰোঁ তেওঁ এইটো ৱেডিং ভিডিঅ'ৰ কাৰণে লৈছে অঁ ফটোৰ কাৰণে লৈছে আপোনালোকেও যদি আপোনালোকৰ ৱেডিঙত ফটোগ্ৰাফী বা ভিডিঅ'গ্ৰাফী দৰকাৰ হয় তেন্তে আমাক কণ্টেক্ট কৰিব পাৰিব তলত কণ্টেক্ট নাম্বাৰটো দিয়া আছে আপোনালোকে কণ্টেক্ট কৰিব পাৰিব আমাৰ এতিয়া এইটো নতুন কেমেৰা এটা আহিছে মিৰৰলেছ ফুল ফ্ৰেম আৰু আমাৰ ক্ৰপ চেন্সাৰ আছে আপোনালোকে যদি লাগে তে আমাক কণ্টেক্ট কৰিব পাৰিব তলত নাম্বাৰটো দিয়া আছে এতিয়া অন কৰি চাওঁ অন কৰিবলৈ ইয়াত অন অফৰ চুইচ এটা দিয়া আছে এইটো লাহেকৈ অফ কৰিব লাগিব ইয়াত ঠিককৈ চাউণ্ড এটা হৈছে ফাৰ্ষ্ট ইয়াত স্ক্ৰীন এখন দিয়া আছে আপোনালোকক দেখাব বিচাৰিছোঁ স্ক্ৰীণখন ইয়াত কিমানটো বেটেৰী আছে আপোনালোকক দেখাব লক হৈ থাকে লেন্সখন ইয়াত 24-70 আছে আৰু ইয়াত এইটো অটো আৰু মেনুৱেল আছে দুটা অপশ্যন আছে ইয়াত আৰু ইয়াত ISO শ্বাটাৰ স্পীড এইটো এপেচাৰ এইকেইটা দেখাই থাকে বেটেৰী দেখাই থাকে আপোনালোকে তলত নোচোৱাকৈ ওপৰত চাই চাই ইয়াত আপোনালোকে ধৰি লওক এনেকৈ কাম কৰি আছে ওপৰত চাই চাই এই ডিছপ্লে'খনত চাই চাই আপোনালোকৰ যিখিনি ISO এপেচাৰ শ্বাটাৰ স্পীড এইখিনি যিখিনি আছে সেইখিনি মিলাব পাৰিব আৰু আৰু এটা ইয়াত ফিচাৰ্ছ আছে দেখিবলৈ পোৱা যায় যে পটককৈ এইটো হাত লাগিলে পটককৈ ঘূৰি যাব পাৰে কিন্তু ইয়াত সেইটো নহয় এইটো লক হৈ থাকে ইয়াত এটা চুইচ আছে সেই চুইচটো টিপাৰ পিছতহে আপোনালোকে এইটো ঘূৰাব পাৰিব সেইটো ভাল ফিচাৰ্ছ দিছে নহ'লে বা কেতিয়াবা মানে কি হয় পটককৈ স্পীডত বেগটো ৰখাৰ লগে লগে এইটো ঘূৰি যায় এনেকৈ চুইচটো বেয়া হ'বলৈ চান্স থাকে কিন্তু এইটো ভাল ফিচাৰ্ছ দিছে ইয়াত অটো মোড আছে এপেচাৰ আছে এইটো মেনুৱেল আছে তাৰপিছত U1 U2 এনেকৈ ভাগ ভাগ কৰা আছে এইকেইটা কেমেৰাটো ইউজ কৰাৰ পিছত আমি ভালদৰে গম পাম যে এইকেইটা ফিচাৰ্ছে কি কৰে
তার আগত আপোনাক অটো মোডতে আজি কিছমান ফটো স্যাম্পল আর কিছমান ভিডিও স্যাম্পল দেখাম ডিসপ্লেখনত যাব এতিয়া বিশেষ জাগালে না যাও ইয়াতে ফুল কিছুমান আছে ফুলখিনি আমি ফটো মারিম আর আপনাদের স্ট্রিপ এডাল দিছে যে সেডাল লগাই লোক পড়ে যদি ফটোগ্রাফি করে স্ট্রিপডাল লগাই আপনাকে ডিঙিত লোবেন যেহেতু এটা ক্যামেরা ইমান দামি ক্যামেরা আপনাকে হাতত লই থাকি ফটো পিছলি পড়ে সেইটার কারণে স্ট্রিপডাল লগাও পড়ে এটা আমি আপনার ভিডিও স্যাম্পল আর ফটো স্যাম্পল দেখালো এটা ইয়ার বিষয়ে বেশি কয়ে না থাকো যানে ইউজ করিম সিমানে ইয়ার বিষয়ে জানিম মানে যানে দেখি ইয়ার ভিডিও কোয়ালিটি বহুত ধুনিয়া ফটো কোয়ালিটি বহুত ধুনিয়া আপনার বিয়ার যিখিনি ফটো মারিম সেইখানে আপডেট দি থাকিম বারো মোট ইনস্টাগ্রামত আপনাকে চাব পাব আর বিকির ইনস্টাগ্রাম লিঙ্কটি মানে তলত দি দিম আপনাকে চাব পাব ইয়ার ফটো শর্ট কেটা চাব পাব আজিলে ইমানতে আর নেক্সট ভিডিওত লগ পাম বাই বাই।